2024 লোকসভা নির্বাচনৰ বিজেপিয়ে প্ৰকাশ কৰা প্ৰথমখন প্ৰাৰ্থীৰ তালিকাৰ 195 জনৰ ভিতৰত 81 খনেই নতুন মুখ। ইয়াৰে অন্যতম হৈছে 40 বছৰীয়া বাঁসুৰী স্বৰাজ। বাঁসুৰী স্বৰাজ প্ৰাক্তন বিদেশ মন্ত্ৰী সুষমা স্বৰাজৰ কন্যা। 40 বছৰীয়া বাঁসুৰী স্বৰাজে উচ্চ শিক্ষা গ্ৰহণ কৰিছে অক্সফৰ্ড ইউনিভাৰ্চিটিত আৰু বৰ্তমান তেওঁ উচ্চতম ন্যায়ালয়ৰ অধিবক্তা। লগতে তেওঁ হাৰিয়ানা চৰকাৰৰ অতিৰিক্ত মহা অধিবক্তা। তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব নতুন দিল্লী সমষ্টিৰ পৰা। এই সমষ্টিটোত সাংসদ হৈ আছিলে মীনাক্ষী লেখী, কিন্তু এইবাৰ মীনাক্ষী লেখীক টিকেটৰ পৰা বঞ্চিত কৰা হৈছে। মীনাক্ষী লেখীৰ স্থানত প্ৰাৰ্থিত্ব লাভ কৰিছে বাঁসুৰী স্বৰাজে। যিহেতু কংগ্ৰেছে বা আম আদমী পাৰ্টীয়ে প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰা নাই, বাঁসুৰী স্বৰাজৰ প্ৰতিদ্বন্দ্বী কোন হ'ব এতিয়ালৈকে গম পোৱা হোৱা নাই। ইয়াৰ বিপৰীতে বিজেপিৰ প্ৰাৰ্থীৰ তালিকাত পৰিলক্ষিত হৈছে আন বহুকেইটা গুৰুত্বপূৰ্ণ দিশ। 195 জন প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰা হৈছে। ইয়াৰে 3 জন প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু 34 জন বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী। 110 জন বৰ্তমানৰ বিজেপিৰ সাংসদে পুনৰ টিকেট লাভ কৰিবলৈ সক্ষম হৈছে। যিসকল বিজেপি সাংসদে বিগত যোৱা 5 বছৰত বিভিন্ন বিতৰ্কিত মন্তব্য কৰি আছিল আৰু বিভিন্ন কাৰুকাৰ্যৰে বিতৰ্কত সোমাই পৰিছিল, সেইসকলক টিকেটৰ পৰা বঞ্চিত কৰা হৈছে। ইয়াৰে অন্যতম উদাহৰণ হৈছে প্ৰজ্ঞা সিং ঠাকুৰ। প্ৰজ্ঞা ঠাকুৰক টিকেটৰ পৰা বঞ্চিত কৰা হৈছে। তেওঁ ভূপালৰ সাংসদ। তেওঁৰ বিপৰীতে ভূপালৰ প্ৰাক্তন মেয়ৰ আলোক শৰ্মাক টিকেট প্ৰদান কৰা হৈছে। অনুৰূপ ধৰণে ৰমেশ ভিদুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হোৱা নাই। বিগত সময়ত ৰমেশ ভিদুৰীয়ে সংসদৰ মজিয়াত কিছু অশোভনীয় মন্তব্য কৰিছিল। বিশেষকৈ তেওঁ সমালোচনা কৰিবলৈ গৈ বিএছপিৰ সাংসদ দানিছ আলীক কিছু তেনেধৰণৰ বিতৰ্কিত মন্তব্য কৰিছিল। ৰমেশ ভিদুৰীক এইবাৰ দিল্লীৰ এটা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হোৱা নাই, যিটো সমষ্টিৰ পৰা তেওঁ সাংসদ। ইয়াৰ বিপৰীতে ৰামবীৰ সিং ভিদুৰীক সেই সমষ্টিটোৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। এইবাৰ বিজেপিৰ তালিকাত 195 জনৰ ভিতৰত মাত্ৰ 1 জন মুছলমান প্ৰাৰ্থী। তেওঁ হৈছে কেৰেলাৰ মল্লাপুৰমৰ আব্দুল ছালেম, মহম্মদ আব্দুল ছালেম। যিহেতু কেৰেলাৰ মল্লাপুৰম অঞ্চল সংখ্যালঘু অধ্যুষিত অঞ্চল, গতিকে মল্লাপুৰমৰ পৰা বিজেপিয়ে প্ৰাৰ্থিত্ব দিছে আব্দুল ছালেমত, আৰু তেওঁ হৈছে একমাত্ৰ সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰাৰ্থী। অনাগত সময়ত যেতিয়া বিজেপিৰ দ্বিতীয় বা তৃতীয়খন তালিকা প্ৰকাশ পাব, তেতিয়া বিজেপিয়ে মুছলমান প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান কৰে নে নাই সেয়া লক্ষণীয় হ'ব। 3 জন প্ৰাক্তন মুখ্যমন্ত্ৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। তাৰে অন্যতম হৈছে অসমৰ পৰা, ডিব্ৰুগড়ৰ পৰা সৰ্বানন্দ সোণোৱাল। সৰ্বানন্দ সোণোৱাল ৰাজ্যসভাৰ সাংসদ আৰু বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী। তেওঁৰ লগতে ৰাজ্যসভাৰ সাংসদ প্ৰাক্তন ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ দেৱকো প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে ত্ৰিপুৰা পশ্চিমৰ পৰা। শিৱৰাজ সিং চৌহান, বৰ্তমান তেওঁ এগৰাকী সাধাৰণ বিধায়ক, প্ৰাক্তন মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী, তেওঁক বিদিশাৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। কেৰেলাৰ থিৰুৱনন্তপুৰমৰ পৰা বিজেপিৰ প্ৰাৰ্থী হৈছে ৰাজীৱ চন্দ্ৰশেখৰ। ৰাজীৱ চন্দ্ৰশেখৰ বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী আৰু তেওঁ উচ্চ শিক্ষা গ্ৰহণ কৰিছিল মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা, আৰু সম্ভৱতঃ তেওঁক প্ৰতিদ্বন্দ্বিতা থিৰুৱনন্তপুৰমত আগবঢ়াব কংগ্ৰেছৰ বৰ্তমানৰ সাংসদ শশী থাৰুৰে। শশী থাৰুৰেও ছেইণ্ট ষ্টিফেন্স কলেজৰ পৰা কলেজীয়া শিক্ষা সাং কৰি মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা উচ্চ শিক্ষা গ্ৰহণ কৰিছিল। বিজেপিৰ প্ৰাৰ্থীৰ তালিকাত লগতে পৰিলক্ষিত হৈছে আন কেতবোৰ দিশ। সেয়া হৈছে কংগ্ৰেছ বা আন্দোলনৰ পৰা যিসকল নেতাই বিজেপিলৈ আহিছিল তেওঁলোকৰো বহু নেতাক প্ৰাৰ্থিত্ব প্ৰদান কৰা পৰিলক্ষিত হৈছে। ইয়াৰে অন্যতম হৈছে এ কে এণ্টনীৰ পুত্ৰ অনিল এণ্টনী। অনিল এণ্টনী প্ৰাৰ্থী হ'ব কেৰেলাৰ এটা সমষ্টিৰ। তেওঁ পিতৃ এ কে এণ্টনী কংগ্ৰেছৰ দীৰ্ঘকালীন এজন নেতা আৰু প্ৰাক্তন প্ৰতিৰক্ষা মন্ত্ৰী। ইয়াৰ লগতে BRSৰ পৰা কংগ্ৰেছত যোগদান কৰা এজন নেতাকো তেলেংগানাৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। আন এক উল্লেখযোগ্য দিশ হৈছে ৰাম জনমভূমি তীৰ্থ ক্ষেত্ৰৰ অধ্যক্ষ নৃপেন্দ্ৰ মিশ্ৰৰ পুত্ৰকো এইবাৰ টিকেট দিয়া হৈছে। উত্তৰ প্ৰদেশৰ শ্ৰাৱস্তা সমষ্টিৰ পৰা সাকেত মিশ্ৰাই টিকেট লাভ কৰিছে, যি সাকেত মিশ্ৰা নৃপেন্দ্ৰ মিশ্ৰাৰ পুত্ৰ। বিজেপিৰ এই প্ৰথমখন তালিকাত 16খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে। এই তালিকাত সোমাই আছে অসমৰ 11 জন প্ৰাৰ্থী। তালিকাখনত প্ৰতিফলিত হৈছে অনুসূচিত জনজাতিৰ লোকৰ নাম, অনুসূচিত জাতিৰ লোকৰ নাম আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ প্ৰাৰ্থীৰ নাম। অনাগত সময়ত এই তালিকাখনৰ পৰা কেইজন প্ৰাৰ্থীয়ে সফলতা লাভ কৰে সেয়া লক্ষণীয়।